নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে আসাম টুৰ ইনফো চেনেললৈ স্বাগতম জনাইছো। আজি তোমালোকৰ মাজলৈ লৈ আহিছো এইচএছ ফাৰ্ষ্ট ইয়েৰ ফাইনেল এক্সাম 2023ত আহিবলগীয়া এডুকেশ্যনৰ এনেকুৱা কিছুমান কুৱেশ্যন এনসাৰ যিকিটা তোমালোকে চাই গ'লে তোমালোকৰ বহুতো কুৱেশ্যন কমন পৰিব। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে ৱাচ কৰা আৰু তোমালোকে যিখিনি মই এতিয়া তোমালোকক কুৱেশ্যন দিম সেই কুৱেশ্যনখিনি তোমালোকে নিজৰ বহীত লিখি ল'বা। আৰু যদিহে চেনেলটো নতুন গাইছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা যাতে আমি দৈনিক দিয়া ভিডিঅ'সমূহ তোমালোকৰ ওচৰত পাই থাকে আৰু নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা। আৰু আগন্তুক পৰীক্ষাৰ বাবেও মই তোমালোকৰ বাবে বিভিন্ন ধৰণৰ কুৱেশ্যন এনসাৰ লৈ আহিম, গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। তো ব'লা আমি এতিয়া কুৱেশ্যনকেইটা আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে 1 নম্বৰ কুৱেশ্যনটো মন কৰিবা। প্ৰথম কুৱেশ্যনটো আছে শিক্ষাৰ লগত দৰ্শনৰ কেনেকুৱা সম্বন্ধ আছে। কুৱেশ্যনটো ভালদৰে তোমালোকে মন কৰিবা, শিক্ষাৰ লগত দৰ্শনৰ কেনেকুৱা সম্বন্ধ আছে। তো ইয়াৰ এনসাৰটো তোমালোকে লিখিবা উৎপোত সম্বন্ধ আছে। এইটো যদি কুৱেশ্যন তোমালোকৰ এক্সামত আহে তেনেহ'লে তোমালোকৰ 1 নম্বৰকৈ আহিব। গতিকে তোমালোকে ডাইৰেক্ট চিধা এনসাৰটো লিখি দিবা। এনসাৰটো আছে উৎপোত সম্বন্ধ আছে। নেক্সট কুৱেশ্যন মন কৰিবা, 2 নম্বৰ কুৱেশ্যনটো ইয়াত আছে, স্ক্ৰীনত দেখিছা তোমালোকে। সাধাৰণ দৰ্শন মানে কি বুজা? সাধাৰণ দৰ্শন মানে কি বুজা? ইয়াৰ সঠিক এনসাৰটো হ'ব চকুৰে দেখা বুজায়। চকুৰে দেখা বুজায়, এইটোৱে হ'ল সাধাৰণ দৰ্শন মানে ইয়াৰ ডেফিনেশ্যনটো। নেক্সট কুৱেশ্যন মন কৰিবা তোমালোকে 3 নম্বৰ কুৱেশ্যনটো স্ক্ৰীনত দেখিছা। এইটো স্ক্ৰীনত মই তোমালোকক ৰেড কালাৰ মাৰি দিছোঁ। কুৱেশ্যনটো আছে ইয়াত, শিক্ষা শব্দটো লেটিন শব্দ কি উৎপত্তি হোৱা বুলি ক'ব পাৰি? শিক্ষা শব্দটো লেটিন শব্দ কি উৎপত্তি হোৱা বুলি ক'ব পাৰি? ইয়াৰ সঠিক এনসাৰ তোমালোকে চাবা, উত্তৰটো তোমালোকে নিজৰ বহীত লিখি ল'বা ভালদৰে। মই যিটো তোমালোকক কৈছোঁ উত্তৰটো হ'ব ই আৰু DUCOৰ পৰা উৎপত্তি হোৱা বুলি বুলিব পাৰি। এইটোৱে হ'ল ইয়াৰ এনসাৰটো আৰু তোমালোকে এইটো পৰীক্ষাত আহিব, গতিকে তোমালোকে এইটো ভালদৰে লিখি ল'বা। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক মই কৈছোঁ। নেক্সট নম্বৰ কুৱেশ্যনটো আছে 4 নম্বৰ কুৱেশ্যনটো মন কৰিবা। স্ক্ৰীনত দেখিছা 4 নম্বৰ কুৱেশ্যনটো আছে সংকীৰ্ণ অৰ্থত শিক্ষা কি প্ৰক্ৰিয়া? সংকীৰ্ণ অৰ্থত শিক্ষা কি প্ৰক্ৰিয়া? এইটোৱে ইয়াৰ এনসাৰটো তোমালোকে চাবা, সুপৰিকল্পিত আৰু সুসংগঠিত প্ৰক্ৰিয়া। সুপৰিকল্পিত আৰু সুসংগঠিত প্ৰক্ৰিয়া। 5 নম্বৰ কুৱেশ্যনটো আছে ইয়াত, ছাত্ৰ ছাত্ৰীসকলক কি মাধ্যমেৰে নম্বৰ বা গ্ৰেড দিয়া হয়? ছাত্ৰ ছাত্ৰীসকলক কি মাধ্যমেৰে নম্বৰ বা গ্ৰেড দিয়া হয়? এইটো কুৱেশ্যন খুবেই গুৰুত্বপূৰ্ণ, গতিকে এইটো কুৱেশ্যন চাবা। এনসাৰটো আছে পৰীক্ষা মাধ্যমেৰে। পৰীক্ষা মাধ্যম, এইটোৱে চিম্পুল, সকলোৱে জানাই চাগে নিশ্চয়। তোমালোকে এইটো এনেদৰে লিখি দিবা, পৰীক্ষাৰ মাধ্যমেৰে। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা। নেক্সট কুৱেশ্যনটো আছে তোমালোকৰ, এইটো যদি পৰীক্ষাত আহে তেনেহ'লে 2 বা 3 নম্বৰ আহিব, 2 বা 3 মাৰ্কছৰ কুৱেশ্যন আহিব। গতিকে এইটো কুৱেশ্যন তোমালোকে ভালদৰে চাবা। কুৱেশ্যনটো আছে ইয়াত, বিদ্যালয় প্ৰতিষ্ঠানৰ অৰ্থ কি? বিদ্যালয় প্ৰতিষ্ঠানৰ অৰ্থ কি? এইটো খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু এইটো কুৱেশ্যন পৰীক্ষাত অহা সম্পূৰ্ণ সম্ভাৱনা আছে, গতিকে চাবা। উত্তৰটো আহিলে বিদ্যালয়ৰ গৃহ, মাতৃ বিদ্যালয়ৰ আচবাব বা অন্য সা সঁজুলি মানৱ সম্পদ যেনে ছাত্ৰ ছাত্ৰী, শিক্ষক আৰু আন কৰ্মকৰ্তাসকলক অন্তৰ্ভুক্ত কৰা হয় আৰু এটা বহল শব্দ হৈছে বিদ্যালয়ৰ প্ৰতিষ্ঠান। ই হৈছে শৈক্ষিক পৰিৱেশৰ অপৰিহাৰ্য অংগ। এইটো কুৱেশ্যনটো এনসাৰটো মই তোমালোকক আকৌ এবাৰ কৈছোঁ ভালদৰে, যাতে তোমালোকৰ অলপ সুবিধা হয় পঢ়িবৰ কাৰণে বা লিখিবৰ কাৰণে। উত্তৰটো চাবা, বিদ্যালয়ৰ গৃহ, মাতৃ বিদ্যালয়ৰ আচবাব, অন্য সা সঁজুলি মানৱ সম্পদ যেনে ছাত্ৰ ছাত্ৰী, শিক্ষক আৰু আন কৰ্মকৰ্তাসকলক অন্তৰ্ভুক্ত কৰা এটা বহল শব্দ হৈছে বিদ্যালয়ৰ প্ৰতিষ্ঠান। ই হৈছে শৈক্ষিক পৰিৱেশৰ এটা অপৰিহাৰ্য অংগ। এইটো চিম্পুল এনসাৰ, গতিকে তোমালোকে মনত ৰাখিবলৈ সহজ হ'ব, গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাবা। 2 নম্বৰ কুৱেশ্যন আহিলে, স্ক্ৰীনত দেখিছা, শিক্ষিকক্ষকে এখন দেশৰ ভৱিষ্যত গঢ়ি তোলা হয়। এই কথাষাৰ কোনে কৈছিলে? তো এনসাৰটো চাবা, এই কথাষাৰ কৈছিলে, এইটো কুৱেশ্যন 1 নম্বৰকৈ আহিব। গতিকে এইটো কুৱেশ্যন চাবা, শ্ৰেণীকক্ষকে এখন দেশৰ ভৱিষ্যত গঢ়ি তোলা হয় আৰু এইটোৱে হৈছে কথাষাৰ কোঠাৰী আয়োগে কৈছিল। কোঠাৰী আয়োগে কৈছিল। নেক্সট কুৱেশ্যন আহিলে তোমালোকৰ, ইংৰাজী কেৰিকুলাম শব্দটো লেটিন ভাষাৰ কোনটো শব্দৰ পৰা উৎপত্তি হৈছে? তো এনসাৰটো আহিলে ইয়াৰ, ইংৰাজী কেৰিকুলাম শব্দটো লেটিন ভাষাৰ কেৰিয়াৰ শব্দৰ পৰা উৎপত্তি হৈছে। কেৰিয়াৰ শব্দৰ পৰা উৎপত্তি হৈছে। আৰু এইটো কুৱেশ্যন তোমালোকে যেতিয়া এনসাৰটো লিখিবা তেনেহ'লে তোমালোকে ভালদৰে স্পেলিংটো চাবা। CURRER আছে, তো এইটো তোমালোকে ভালদৰে চাবা, নহ'লে তোমালোকে ভুল দিব। আৰু তোমালোকে 5 নম্বৰ কুৱেশ্যন মন কৰিবা, কেৰিয়াৰ শব্দৰ অৰ্থ কি? কেৰিয়াৰ শব্দৰ অৰ্থ কি? এনসাৰটো আছে, কেৰিয়াৰ শব্দৰ অৰ্থ হ'ল ৰেচ কোৰ্চ,
অৰ্থাৎ ঘোঁৰা দৌৰি দিয়া স্থান বা পৰিসীমা। ৰেচ কোৰ্চ বুলি কোৱা হয়। কেৰিয়াৰ শব্দটোৰ অৰ্থটো ৰেচ কোৰ্চ বুলি কোৱা হয় আৰু এইটো শব্দৰ মানে অসমীয়া অৰ্থটো হৈছে ঘোঁৰা দৌৰি দিয়া বা স্থান বা পৰিসীমা, মানে ঘোঁৰা দৌৰি দিয়া স্থান বা পৰিসীমা। 5 নম্বৰ কুৱেশ্যন মন কৰিবা, প্ৰমূল্যৰ শিক্ষা বুলিলে কি বুজা? প্ৰমূল্যৰ শিক্ষা বুলিলে কি বুজা? এনচাৰটো হৈছে নিজে চেষ্টা কৰিবা। নিজে চেষ্টা কৰিবা, এইটোৱে হৈছে প্ৰমূল্যৰ শিক্ষা। তো এইকেইটা কুৱেশ্যন হৈ গ'ল। নেক্সট কুৱেশ্যন আহিলে শিক্ষা কি? শিক্ষা কি? এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। শিক্ষা কি? উত্তৰটো হৈছে শিক্ষা হৈছে এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া আৰু ই জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে, অৰ্থাৎ ই জন্মৰ মুহূৰ্তৰ পৰা আৰম্ভ হৈ মৃত্যুলৈকে অবিৰতভাৱে চলিয়ে থাকে। এইটো তোমালোকে সকলোৱে নিশ্চয়কৈ জানাই চাগে, একদম সহজ কুৱেশ্যন এইটো। আৰু 2 নম্বৰ কুৱেশ্যন মন কৰিবা, ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ গুৰি ধৰাটো কোন? ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ গুৰি ধৰাটো কোন? আৰু এইটো এনচাৰটো হৈছে ছাৰ পাৰ্চি নান। ছাৰ পাৰ্চি নান। ছাত্ৰ ছাত্ৰীসকল, আজি এইখিনিয়ে আছিলে কুৱেশ্যনখিনি। যদিহে তোমালোকৰ ভিডিঅ'টো ভাল লাগে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি আৰু নিজৰ বন্ধু বান্ধৱীসকললৈ যাতে শ্বেয়াৰ কৰি দিয়া, যাতে সকলোৱে এই ভিডিঅ'টো পায় আৰু কুৱেশ্যন এনচাৰখিনি পায়। আৰু তোমালোকক নেক্সট ভিডিঅ' মই লৈ আহিম আছামিছৰ 2023 চনৰ ফাৰ্ষ্ট ইয়েৰ আছামিছৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিম, যিকেইটা তোমালোকৰ পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব। আৰু তোমালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অলপ ক্লিক কৰি দিবা, যাতে আমি ভিডিঅ'সমূহ দিয়াৰ লগে লগে তোমালোকৰ ওচৰত পায় আৰু তোমালোকে এইখিনি শিক্ষাখিনি ল'ব পাৰা। তো আজিলৈ ধন্যবাদ। জয় অসম।